নমস্কার স্বাগতম জানাইছো আপুনি সাইসে দ্য প্রাইম শো দিনটো গুরুত্বপূর্ণ খবর কেটা আপোনালোকক জনাবলৈ বিচাৰিছো প্ৰথমে জি খবর স্কুল কেতিয়া খুলিব 1 বা 2 ফেব্ৰুৱাৰী বা ফেব্ৰুৱাৰী স্কুল খুলিব নেকি বিদ্যালয় এতিয়া ক্লাস 8 লৈকে পাঠদান বন্ধ হৈ আছে কিন্তু কেতিয়া কৈ খুলিব অভিভাৱকসকলৰ মনত নিশ্চয়কৈ এই সন্দৰ্ভত এটা উৎসুকতা আছে জানিবলৈ 1 অথবা 2 ফেব্ৰুৱাৰীত এখন নতুন এসওপি উলাব আৰু এই এসওপিত আসলতে গুটেখিনি কথা স্পষ্ট হ'ব 1 ফেব্ৰুৱাৰী অথবা 2 ফেব্ৰুৱাৰী এই দুটা দিনৰ ভিতৰত এখন এসওপি উলাব আৰু এসওপিত উল্লেখ থাকিব শিক্ষা বিভাগৰ প্ৰসংগ বহুকেইটা প্ৰসংগ উল্লেখ থাকিব এই নতুন এসওপিখনত আৰু বিশেষকৈ বিদ্যালয় খোলা নুখোলাৰ কথাও সেইখন এসওপিতহে থাকিব বিশেষকৈ অর্থাৎ স্কুল খুলিব নে নুখুলে 1 বা 2 ফেব্রুয়ারি জানিব পড়া যাব পরীক্ষার বিষয়ে এসওপি বহুখিনি ঘোষণা করার সম্ভাবনা আছে যেহেতু পরীক্ষা পতার ভাবে ইতিমধ্যে সেবা কর্তৃপক্ষ বা কাউন্সিল কর্তৃপক্ষ সাজু হয়েছে সেবার হইতে কালি আসুর এখন বৈঠকও হয়ে গেছে পরীক্ষার ভাবে তেওঁলোকে যদি কোনোবা শিক্ষার্থী আক্রান্ত হয় তেওঁলোকৰ ভাবে হুকিয়াকৈ ব্যবস্থা করার কথাও সেবায় জনাইছে তার মাজতে এসওপির কথা কলে শিক্ষামন্ত্রী ডক্টর রণজ পেগুয়ে শিবসাগরতে মন্তব্য করেছে শিক্ষামন্ত্রীগৰাকীয়ে অষ্টম শ্রেণীলৈকে পাঠদান বন্ধ থকার পিছতো প্রতিজন শিক্ষক শিক্ষয়িত্রীয়ে বিদ্যালয়ত উপস্থিত থাকি কাম কাজ করার আহ্বান জনালে রণজ পেগুয়ে আর প্রতিটি বিধানসভা সমষ্টিত সিবিএসই পাঠ্যক্রমের এখনকৈ আদর্শ বিদ্যালয় স্থাপনের পরিকল্পনার কথাও দোহারিছে শিবসাগর জেলার অভিভাবক মন্ত্রীর দায়িত্ব থকা শিক্ষামন্ত্রী ডক্টর রণজ পেগুয়ে কিন্তু এই মুহূর্তে অভিভাবক সকলের বা শিক্ষক শিক্ষয়িত্রী সকলের মনত থকা যে প্রশ্ন যে স্কুল কেতিয়া খুলিব ক্লাস 8 লৈ বন্ধ হয়ে আছে পাঠদান কিন্তু কেতিয়াকৈ খুলিব সম্পূর্ণরূপে বিদ্যালয়বোর পর্যায়ক্রমে খুলিব বিদ্যালয় নে একেলগে গোটেই শ্রেণীবোর খুলি দিয়া হব কি পদ্ধতিরে পাঠদান হব এই গোটেইখিনি প্রসঙ্গত 1 বা 2 ফেব্রুয়ারিত এখন নতুন এসওপি উলাব এসওপির উল্লেখ থাকিব শিক্ষা বিভাগের এই প্রসঙ্গ কি কলে আসলে শিক্ষামন্ত্রীগৰাকীয়ে প্রথমে শুনাই লোলে বিচারি স্কুল খোলা নুখোলা কোভিড পরিস্থিতির সম্পর্কত আমার ব্যবহার কেনেকুৱা হব এই গোটেইখিনি আমি শিক্ষা বিভাগে নিজে নির্ধারণ নকৰো সেইটো স্বাস্থ্য বিভাগ আৰু দুর্যোগ ব্যবস্থাপনা বিভাগ তেওঁলোকে আমাক সময়ে সময়ে যি নীতি নির্দেশনা দিয়ে এসওপি দিয়ে সেই এসওপি মতে আমি কাম করি গতি সামগ্রিকভাবে এতিয়া যখন এসওপি পরিবর্তন করেছে সেই মতে ক্লাস 8-র তললৈ স্কুলসমূহ বন্ধ রাখিছে কিন্তু আমি সুধিছোঁ 1-2 তারিখে আকৌ এখন এসওপি ওলাব গতি পরিস্থিতিটো যি কর্তৃত্বশীল বিভাগে মনিটর করে আছে তেওঁলোকে সময়ে সময়ে যি এসওপি দিব সেইটো পালন করাটাই আমার দায়িত্ব শিক্ষামন্ত্রীগৰাকীৰ ভাষ্য আপুনি শুনিলে এই মুহূর্তে আমার সাংবাদিক হীরক জ্যোতি মালাকারৰ সৈতে সংযুক্ত হয়েছো হীরক স্কুল কেতিয়া খুলিব এটলৈকে বন্ধ হৈ আছে অষ্টম শ্রেণীলৈকে পাঠদান বন্ধ কিন্তু কেতিয়াকৈ খুলিব আমি জানিব পাৰিম হয়তো ফেব্রুয়ারির প্রথম দুটা দিনের ভিতৰত সবিশেষ খবর কি আছে আপোনাৰ হাতত হগিতাছে যেটা রাজ্য কোভিড সংক্রমণ ক্রমান্বয়ে হ্রাস পাবলে ধরেছে আনান যে রাজ্যসমূহর অসমতো লাহে লাহে কোভিড সংক্রমণ কিছু হলেও হ্রাস পাবলে ধরেছে তার পরিলক্ষিত নতুন এসওপি হয়তো 1 বা 2 তারিখে ওলাব 1 বা 2 ফেব্রুয়ারি নতুন এসওপি প্রকাশ পাব আর এসওপির উল্লেখ থাকিব যে আসলে স্কুল খুলিব নে না যেহেতু বিদ্যালয়সমূহ কোভিডের তৃতীয় সংক্রমণ তৃতীয় যেহেতু ঢৌ হওয়ার পিছরপা যেহেতু বিদ্যালয়সমূহ বন্ধ আছে অষ্টম শ্রেণীলৈকে বিদ্যালয়সমূহ বন্ধ আছে তার পরিলক্ষিত যে অনলাইন ক্লাস এই অনলাইন ক্লাসের উপর বিশেষ গুরুত্ব দিয়া হয়েছে শিক্ষামন্ত্রী ডক্টর রণজ পেগুৱে একটা কথা পুনৰবাৰ স্পষ্ট কৰিছে যে অনলাইন ক্লাছৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰিবলৈ দিছে আৰু লগতে শিক্ষক শিক্ষয়িত্ৰীৰ লগতে যিসকল বিদ্যালয় কৰ্মচাৰী সেই কৰ্মচাৰীসকলৰ উপস্থিত থাকি তেওঁলোকক এই অনলাইন ক্লাছৰ সহায় সহযোগিতা আগবঢ়াবলৈ ইতিমধ্যে পৰামৰ্শ বা ইতিমধ্যে আহ্বান জনোৱা হৈছে কিন্তু তাৎপৰ্যপূৰ্ণ বিষয় যে যিহেতু এই বিদ্যালয় কেতিয়া খুলিব সেইটো সকলোৱে উৎকণ্ঠা হৈ আছে যিহেতু 1 বা 2 তাৰিখে যিখন নতুন এসওপি ওলাব সেই এসওপিত হয়তো বিদ্যালয় খোলাই নে নোখোলে এই চূড়ান্ত সিদ্ধান্ত বা চূড়ান্ত সিদ্ধান্ত ল'ব ৰাজ্য চৰকাৰে কিন্তু ৰাজ্য চৰকাৰে এটা বিষয়ত গুৰুত্ব দিছে যে যিহেতু দ্বিতীয় ঢৌ সময়ত দেখিবলৈ পোৱা গৈছিল যে কিছুদিনৰ বাবে বিদ্যালয় খুলিছিল কিন্তু বিদ্যালয় খোলাৰ পিছতে হঠাৎ কোভিড সংক্ৰমণ বৃদ্ধি পাইছিল তাৰ পৰিলক্ষিতত পুনৰবাৰ বিদ্যালয় বন্ধ কৰিবলগীয়া অৱস্থাৰ সন্মুখীন হৈছিল যিটো তৃতীয় ঢৌ চলি আছে এই সময়ত যদি বিদ্যালয় খোলে তেন্তে কোভিড সংক্রমণ যদি হয় পুনৰবাৰ বিদ্যালয় বন্ধ কৰিব লাগিব তাৰবাবে বিদ্যালয়সমূহে এটা বিদ্যালয়সমূহৰ লগতে ৰাজ্য চৰকাৰে বিদ্যালয়সমূহৰ ক্ষেত্ৰত এটা কথা চাইছে যে যদি 1 বা 2 তাৰিখৰ ভিতৰত যদি অৰ্থাৎ এই মাহৰ কালি 31 জানুৱাৰীলৈকে যদি কোভিড সংক্ৰমণ ক্ৰমান্বয়ে হ্ৰাস পায় তেন্তে বিদ্যালয়সমূহ খোলাৰ পূৰ্ণ সম্ভাৱনা আছে বিশেষকৈ অষ্টম শ্ৰেণীলৈকে যি বিদ্যালয় বন্ধ হৈছে হয়তো ষষ্ঠ সপ্তম অষ্টম এই তিনিটা শ্ৰেণী খোলাৰো সম্ভাৱনা আছে আৰু তেওঁলোকৰ হয়তো ৰুটিন ৱাইজ তেওঁলোকে ক্লাছ আৰম্ভ কৰিব যিহেতু পূৰ্বে যিহেতু চাব দেখিবলৈ পোৱা গৈছিল যে
কোনো এটা শ্রেণী দুদিন বা তিনদিন হয়েছিল ঠিক একদরে অল্টারনেটিভ যেটা সিস্টেম বা অল্টারনেটিভ যে পদ্ধতি সেই পদ্ধতিতে হয়তো শ্রেণী খোলার সম্ভাবনা আছে কিন্তু এই সম্পূর্ণ বিষয়বস্তু এতিয়াও এতিয়াও পোহরলে অহা নাই কেন নতুন যখন এসওপি হব এক বা দুই তারিখে যখন নতুন এসওপি প্রকাশ পাব সেই নতুন এসওপি এটা স্পষ্ট হয়েছিল যে পর্যায়ক্রমে পাঠদান আরম্ভ হয়েছিল বা পর্যায়ক্রমে শ্রেণীবুর আরম্ভ হয়েছিল শ্রেণীর পাঠদান সিক্স সেভেন এইট এফাল বা তার তলরখিনি এটা বেলেগ দিনত এনেকৈ পর্যায়ক্রমে খোলা হয়েছিল সম্ভবত এবারও সেই ধরনের পদ্ধতিয়ে হব হয়তো হব পারে আমি জানিবলে দুটা দিন আর অপেক্ষা করব লাগিব কিন্তু হিরক পরীক্ষার কথাও উল্লেখ থাকিব পারে এসওপিত শিক্ষামন্ত্রীগুলো যেখানি কথা কৈছে বা যি ইঙ্গিত দিছে পরীক্ষা পতার পক্ষত এবার সম্পূর্ণ সেবা বা কাউন্সিল কর্তৃপক্ষ আর সুকিয়াক হলেও কালিও আমি দেখেছিল যে আসুর সহ যে বৈঠক হয়েছিল সুকিয়াক হলেও পরীক্ষার্থী যাতে আক্রান্ত হলেও কোভিডর যাতে পরীক্ষার্থী পরীক্ষা বহিব পারে তার বাবেও প্রস্তুতি এক প্রকার চলাইছে নিশ্চয়কৈ ৰাজ্য চৰকাৰে যিহেতু বিদ্যা পৰীক্ষা সুকলমে অনুষ্ঠিত কৰিব পাৰে অৰ্থাৎ যোৱাবাৰ যিহেতু পৰীক্ষা অনুষ্ঠিত কৰা হোৱা নাছিল মেট্ৰিকৰ হাই ছেকেণ্ডেৰী পৰীক্ষা এইবাৰ মেট্ৰিকৰ হাই ছেকেণ্ডেৰী পৰীক্ষা যে সুকলমে অনুষ্ঠিত কৰিব পাৰে কোভিড যদি হ'লেও কোভিডৰ পৰা তেওঁলোকক কেনেকৈ পৰীক্ষা দিব পাৰি অৰ্থাৎ কোভিডৰ যদি কোনো ছাত্ৰ বা ছাত্ৰী কোভিড আক্ৰান্ত হয় তেন্তে তেওঁলোকে কেনেকৈ পৰীক্ষা অনুষ্ঠিত কৰিব পাৰে বা পৰীক্ষাত বহিব পাৰে সেই কথাও তেওঁলোকে চাইছে আৰু বিশেষকৈ এইবাৰ সেৱা আৰু শিক্ষা সংকটে বিশেষ ধৰণৰ পদক্ষেপ লোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে এইবাৰ যিহেতু যি চেণ্টাৰ অৰ্থাৎ পৰীক্ষা যি চেণ্টাৰ থাকে সেই পৰীক্ষা চেণ্টাৰৰ সংখ্যা বৃদ্ধি কৰিছে যাতে কোনো যদি কোভিড আক্ৰান্ত ৰোগী পৰীক্ষা দিবলৈ আহে তেন্তে তেওঁলোকে সুকীয়াকৈ ব্যৱস্থা কৰিছে তাৰ বাবে তেওঁলোকে এশৰো অধিক চেণ্টাৰ বৃদ্ধি কৰিছে আজি চাব যে যোৱাবাৰ 825টা চেণ্টাৰ আছিল কিন্তু এবাৰ 915টাৰ অধিক চেণ্টাৰ বৃদ্ধি কৰা হৈছে অৰ্থাৎ এশৰো অধিক চেণ্টাৰ ইতিমধ্যে বৃদ্ধি কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু ঠিক একেদৰে শিক্ষা সংকটেও এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিহেতু 15 মাৰ্চৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষা সেই মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ক্ষেত্ৰত তেওঁলোকে যাতে যোৱাবাৰ নিচিনা একে পৰিস্থিতি নহয় কোভিড যদি সংক্ৰমণ হয় বা কোভিড যদি অধিক ভয়াৱহ ৰূপে বৃদ্ধি হয় তেন্তে সেই কোভিড ভয়াৱহ ৰূপত বৃদ্ধি হ'লেও কেনেকৈ পৰীক্ষা অনুষ্ঠিত কৰিব পাৰি তাৰ বাবে সকলো ধৰণৰ আপ্ৰাণ চেষ্টা অব্যাহত ৰাখিছে আৰু তেওঁলোকে যিহেতু শুকুৱা কোঠাৰ ব্যৱস্থা কৰিছে লগতে ডাবল ভেকচিনেট অৰ্থাৎ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকক যদি কোনোবা দ্বিতীয় পালি লোৱা নাই বা প্ৰথম পালি ভেকচিন লোৱা নাই তেওঁলোকক পৰীক্ষাৰ পূৰ্বে ভেকচিন ল'বলৈ ইতিমধ্যে আহ্বান জনোৱা হৈছে আৰু যিসকলে ভেকচিন লৈছে তেওঁলোকক সেই পৰীক্ষা কেন্দ্ৰত তেওঁলোকে সোমাব দিব পাৰিব কিন্তু ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত ইতিমধ্যে এটা কথা আহিছে যে কিছুসংখ্যক লোকে প্ৰথম পালি ভেকচিন লৈছে কিন্তু কিছুসংখ্যক লোকে এতিয়াও প্ৰথম পালি ভেকচিন লোৱা নাই আৰু সেইসকল লোককো পূৰ্বতে উল্লেখ আছিলে যে ভেকচিন ল'বলৈ কোৱা হৈছিল কিন্তু এতিয়া যিহেতু শেহতীয়াভাৱে উচ্চতম ন্যায়ালয়ে এটা ৰায় আহিছে যে কোনো লোকে ভেকচিন ল'বও পাৰে বা নল'ব পাৰে এনেধৰণৰ এটা নিৰ্দেশনা আহি পৰিছে সেই কথালৈ তেওঁলোকে আচলতে ভেকচিন লোৱা যিটো প্ৰচেছ বা ভেকচিন লোৱা কথাটো এবাৰ কোনো ছাত্ৰ বা ছাত্ৰীয়ে ভেকচিন নল'লেও পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব যিহেতু উচ্চতম ন্যায়ালয়ৰ এটা ৰায়দান আছে যিহেতু তেওঁলোকে কোনো যুজবস্তি ভেকচিন দিব নোৱাৰিব তাৰ পৰিলক্ষতো সকলোবোৰ দিশ চোৱা হৈছে আৰু মুঠৰ ওপৰত চাব যে যায় এবাৰ 4 লাখৰ অধিক যিহেতু ছাত্ৰ ছাত্ৰীয়ে সেৱাৰ অধীনৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু সকলোবোৰ ইতিমধ্যে পূৰ্ণ প্ৰস্তুতি চলাইছে সেৱাৰ শিক্ষা সংকটে ধন্যবাদ জ্ঞাপন কৰিছোঁ হিৰক আমাক এইখিনি সবিস্তাৰে জনোৱাৰ বাবে স্কুল কেতিয়া খুলিব মুঠৰ ওপৰত জানিব পৰা যাব আৰু 2 দিনত 1 বা 2 ফেব্ৰুৱাৰীত এখন নতুন এছঅপি ওলাব আৰু এই নতুন এছঅপিখনতে সকলোখিনি কথা স্পষ্ট হ'ব শিক্ষা বিভাগৰ বহুখিনি কথা উল্লেখ থাকিব এই নতুন এছঅপি ধন্যবাদ হিৰক পৰৱৰ্তী প্ৰসংগলৈ আহিছোঁ মোৰ বাবে 2 মিনিট ৰ'ব নালাগে মইহে আপোনালোকৰ বাবে 2 মিনিট ৰ'ম এই ভাষ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দেৰগাঁৱত আজি যি এক বিস্তৃত কাৰ্যসূচী আছিল দেৰগাঁৱত আজি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আচলতে মুখ্যমন্ত্ৰীৰ কনভয়ৰ গাড়ীৰ সংখ্যা হ্ৰাসৰ পৰা আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ কনভয় পাৰ হ'লে কিমান সময় 2 মিনিট সময়হে মাত্ৰ ৰখিব পথ বন্ধ হ'ব এই ধৰণৰ নিৰ্দেশনাখিনি ইয়াৰ পূৰ্বে দিছিল বা কেবিনেটতো এই সম্পৰ্কত সিদ্ধান্ত হৈছিল আজি দেৰগাঁৱত গাঁওৰক্ষী বাহিনীৰ দিৱসত যি এক মন্তব্য করলে মুখ্যমন্ত্রীগিয়ে যে তেওঁৰ বাবে আসলতে 2 মিনিট রব নালাগে পারিলে তেওঁহে রব তেওঁতকৈ কিয় তেওঁ পুলিশৰ সৈতে কি ধৰণৰ আচলতে ৰাজ্যবাসীৰ সম্পৰ্ক হ'ব লাগে বা আৰক্ষীয়ে কি ধৰণে এক সম্পৰ্ক গঢ়ি তুলিব লাগে গোটেইখিনি কথাৰ লগতে তেওঁৰ কনভয়ত আজি আচলতে কিমান আৰু হয়তো কমাবলৈ তেওঁ বিচাৰিছিল গাড়ীৰ সংখ্যা কিন্তু তাতকৈ হয়তো নোৱাৰে এই ধৰণৰ কথাখিনিও মন্তব্য কৰিলে এক প্ৰতিবেদন আগবঢ়াম লাগিলে মুখ্যমন্ত্রী রয়ে দিব 2 মিনিটৰ বাবে ঠেলাওয়ালা রিক্সাওয়ালা রব নালাগে মুখ্যমন্ত্রীতকৈও ডাঙর ঠেলাওয়ালা রিক্সাওয়ালা দেরগাঁওত এই মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মোরে যেতিয়া গাড়িখন যায়
আগত যদি কিবা এখন রিক্সা পড়ে ঠেলা পড়ে বাইক পড়ে পুলিশজনে সিধাই লাঠিটো উলিয়াইলে আরে বাবা মুখ্যমন্ত্রী দুই মিনিট রখি যাব সি তো কষ্ট করিয়ে উপার্জন করে আছে সি রিক্সা চলায় সি শ্রম করে সি মুখ্যমন্ত্রীজনকে তার সম্মান বেশি কপালের ঘাম মাটিত পেলায় কাম করেছে ঘরত লড়ালীক ঠেলা চলা টকায় লড়ালীক পড়াইছে পুলিশের চকুত তার সম্মান মুখ্যমন্ত্রীতক বেশি হব লাগিব কনভয়ার বাহনের সংখ্যা সন্দর্ভতো মুখ্যমন্ত্রী কলে বারোখনের পর ছখনলে কমালো আর কমাব পারি নাকি চাইছিল নারিল থাকে এজন কেমেরামেন এজন ফটোগ্রাফার থাকে মূর লগত এজন মানুষ যাব লাগে যোনে রাইজর অভাব অভিযোগের পিটিশন খেনি লব লাগে গতিকে তাতক কমাব চেষ্টা করেও মই দেখিছো হিসাব তো নিমিলে অবশ্য দেরগাঁওত কেখন বাহন বলে সাংবাদিকে হঠাৎ মুখ্যমন্ত্রী কলে স্যার আজি কেখন আহিছে আপনার লগত মূর লগত ইয়াতে কেখন আহিছে না জানো মই তো আজি হেলিকপ্টারত আহিছো গুয়াহাটীত তো ছখন থাকে ইয়াতেও ইয়াতেও বারোখনতকে বেশি নহয় গই ইয়াতে যেটো রুল বনাইছে সরকারে আইনে বনাইছে ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আসল মুখ্যমন্ত্রীর স্পষ্ট কথা যে আসলতে মুখ্যমন্ত্রীগার কোনো ঠেলাওয়ালা রিক্সাওয়ালা রব নালাগে লাগিলে মুখ্যমন্ত্রীগারে নিজে রই দিব যদি প্রয়োজন হয় এইখানে কথা খুব ভালদরে বুঝাই দিছে সকলকে আর বিশেষ আরক্ষী আর আরক্ষীক এই ধরনের দীক্ষা দিলে মুখ্যমন্ত্রীগারী যে থানালে যদি কোনোবাই গোচর এটা দিবলে আহে কোনোবাই যদি এফআইআর এখন লিখবলে আহে কোনোবাই যদি কিবা ওজর আপত্তি লো আহে তেনেহলে কি ধরনের আসলে আরক্ষী সেই লোকসকলের হইতে বা জনতার হইতে সম্পর্ক গড়ি তুলিব সাধারণ লোক গুরুত্ব দিব লাগিব আরক্ষীয়ে স্পষ্ট করে দিছে আজি দেরগাঁও মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আর জনতার সু সম্পর্ক রক্ষার স্পষ্ট নির্দেশনা মুখ্যমন্ত্রী কি কলে মুখ্যমন্ত্রী বা কি শিক্ষা দিলে কি দীক্ষা দিলে আরক্ষীক আগবাইছো যে অসম আরক্ষীর যেটো ভূমিকা তাক আমি নতুন রূপত সজাই পড়াই তুলিবলৈ চেষ্টা করছো আগত কি আছিলে যে আমার লগত কেস আহিছে আমি কেস লৈছো থানালৈকে আমি কেস পঠাইছো কোর্টলৈকে আমি কেস দিছো এতিয়া আমি কৈছো নহয় নিরীহ লোক যোন আছে সর্বসাধারণ যোন লোক আছে তেওঁলোকৰ কাম থানাবিলাকত খুব ধুনিয়াক হব লাগিব কারোবার পুলিশ ভেরিফিকেশন আছে সি কষ্ট নোপাক তার ভেরিফিকেশন হব লাগিব কাবার পাসপোর্টর কাম আছে কষ্ট নোহাক তার কাম হব লাগিব কোনোবা এজাহার দিব আহিছে এসআইজনে সময় উলিয়াই তার এজাহার লিখিব পারিব লাগিব এজন সাধারণ নাগরিকর বিরুদ্ধে পুলিশে কোনো কথাত সরু গালিগালাজ এটাও কব নোৱাৰিব আৰু যেতিয়া অপরাধীক দেখা পাও তেতিয়া পুলিশের কাম কি কব লাগে কৃষ্ণই যেনেকে সুদর্শন চক্র তুরত এড়ি দিয়ে তেনেকে সুদর্শন চক্র উলাই যাব লাগে তাত কোনো বাধা দিয়া কোনো কথা নাই তাহলে পুলিশের মাইন্ডসেটত আছে যে দুখিয়া মানুষের কারণে আইন নাই দুখিয়া মানুষ গালি গালাজ করব পারি কষ্ট করা মানুষ দেখিলে অফিসারের পর পুলিশলৈকে সকলে শ্রম করা মানুষক সম্মান জানাব শিকিব লাগে কারণ এই শ্রম করা মানুষবিলাকর কারণে আমার সমাজ চলি আছে থানাত কোনোবা এজাহার দিব আহিলে দুখিয়া মানুষ সি আর তার অলরেডি ঘর চুরি হয়েছে আক চুরটক ধরবর কারণে আক পুলিশক টাকা দিব লাগবে নাকি তো তার ডাবল লস হয়ে গেল যে যেতিয়াই দুখিয়া মানুষজন আমার ওসর আহে হি শুড ফিল দ্যাট মোক মুখ্যমন্ত্রী দরে সম্মানেরে সৈতে মোর কামটো হয়ে গেছে মুঠৰ ওপৰত মুখ্যমন্ত্রীর স্পষ্ট কথা যদি দুখিয়া মানুষ আহে তেনেহলে তেনে মানুহক গুরুত্ব বা অগ্রাধিকার দিব লাগিব থানাত থকা আরক্ষী আরক্ষীর হেয়া এটা গুরুত্বপূর্ণ ভূমিকা হব লাগিব সু সম্পর্ক গড়ি তোলার যদি কোনোবার কারোবার ঘর যদি চুর ডকাইতি হয়েছে তেনেহলে তাত যাতে হারাহাস্তি খাবলগিয়া নহয় সেই এফআইআরখন লিখাবলৈ যাওতে সেই লোকসকল তেওঁলোকে ভুক্তভোগীসকল যাতে হারাহাস্তির সম্মুখীন হবলগিয়া নহয় তারপরে আরক্ষীর ভূমিকা কি হব লাগিব সেয়া মুখ্যমন্ত্রীগারে স্পষ্ট করে দিছে আনহাতে অপরাধ রোধ করার ক্ষেত্রে ভূমিকা গ্রহণ করে লাগে ভিডিপিএ গাঁৱৰ এগৰাকী মহিলাক ডাইনী বুলি সন্দেহ কৰাৰ সময়তে ভিডিপিএ কথাটো যদি স্থানীয় আৰক্ষীক অৱগত কৰিলে তেতিয়াহলে পৰৱৰ্তী সময়ত হয়তো ডাইনী হত্যাৰ দৰে ঘটনা নহবই এই সন্দৰ্ভতো স্পষ্ট কৰি দিছে কিছু কথা মুখ্যমন্ত্রী গৰাকীয়ে ডাইনী হত্যাৰ পাছত ভিডিপিএ হত্যাকাৰীক চিনাক্ত কৰি দিলে কিনো লাভ এই কাম যিকোনো মানুহে কৰিব পাৰে বুলিও দেৰগাঁৱত মন্তব্য মুখ্যমন্ত্রীৰ
যদি কৰবা ডাইনি হৈছে ডাইনি এদিনতে নহয় তাৰ এটা প্ৰক্ৰিয়াৰ মাজেৰে ডাইনি হত্যা হয় কিন্তু প্ৰক্ৰিয়াটো আৰম্ভণি যে মহিলাজনীক ডাইনি বুলি কোনোবাই সন্দেহ কৰিছে সেই পৰ্যায়তে পুলিচে খবৰ পাব লাগিব ডাইনি হত্যাৰ পিছত কোনে মাৰিছে সেইটো ভিডিপিয়ে খবৰ দিব গৈ পেলাই লাভ নাই কাৰণ এইটো খবৰটো কোনোবাই নহয় কোনোবাই দিবই একো নহ'লে আমাৰ পৰ্টেলৰ সাংবাদিকসকলে দি দিব সেইটো এটা থাকিবই কিন্তু ক্ৰাইম হোৱাৰ পিছত খবৰ দিয়াটো আমাৰ কাম নহয় কাম হ'ল ক্ৰাইমটো হোৱাৰ আগতে আমি তাক কেনেকৈ বন্ধ কৰিব পাৰোঁ নাৰীৰ বিৰুদ্ধে আমাৰ আই মাতৃসকলৰ বিৰুদ্ধে সৰু অপৰাধ এটা কৰিও যাতে কোনো সাৰি যাব নোৱাৰে তাৰ প্ৰতি আমি সচেষ্ট হ'ব লাগে কাৰণ যিখন সমাজত ছোৱালীক আমি সংৰক্ষণ দিব নোৱাৰোঁ আমাৰ জীয়ৰী আৰু বোৱাৰীক আমি সংৰক্ষণ দিব নোৱাৰোঁ সেইখন সমাজ কেতিয়াও সভ্য সমাজ হ'ব নোৱাৰে ইফালে শক্তিশালী কৰা হ'ব গাঁওৰক্ষী বাহিনীক ইতিমধ্যে সেই ধৰণৰ এক পৰিকল্পনা কৰিছে ৰাজ্য চৰকাৰে গাঁওৰক্ষী বাহিনী শক্তিশালী হ'ব গোটেই ব্যৱস্থাটো আৰু অধিক টনকিয়াল কৰিবলৈ আগবাঢ়িছে চৰকাৰ চৰকাৰে প্ৰণয়ন কৰিব সংশোধন কৰিবও পাৰে আইনখন আৰু আইন সংশোধন বা প্ৰণয়ন কৰি গাঁওৰক্ষী বাহিনীক অধিক শক্তিশালী কৰি তোলাৰ এটা প্ৰচেষ্টা হাতত লৈছে দেৰগাঁৱত আজি গাঁওৰক্ষী বাহিনীৰ 73 সংখ্যক প্ৰতিষ্ঠা দিৱসত অংশগ্ৰহণ কৰি এইধৰণে মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে অপৰাধীক কৰাত্ত কৰাতকৈ আনহাতে অপৰাধৰ বীজ উৎখাত কৰাত আগভাগ ল'বলৈ গাঁওৰক্ষী বাহিনীক আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে 2022ৰ ভিতৰত গাঁওৰক্ষী বাহিনীৰ আইন নতুনকৈ প্ৰণয়ন বা সংশোধন কৰি সংগঠনটোক গতিশীল কৰাৰ চেষ্টা কৰিব ৰাজ্য চৰকাৰে দেৰগাঁৱত সদৌ অসম গাঁওৰক্ষী বাহিনীৰ 73 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু ৰাজ্যিক অধিৱেশনৰ দ্বিতীয়টো দিনৰ কাৰ্যসূচীত অংশ লৈ এইদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমি 2022ৰ ভিতৰতে গাঁওৰক্ষী বাহিনীৰ আইনখন নতুনকৈ প্ৰণয়ন বা সংশোধন কৰি আৰু আইনখন প্ৰণয়ন কৰাৰ সময়ত তেখেতসকলৰ যিবিলাক অভাৱ অভিযোগ আছে সেইবিলাকৰ ওপৰতো চৰকাৰে দৃষ্টি নিক্ষেপ কৰিছে মুখ্যমন্ত্ৰীয়ে গাঁওৰক্ষী বাহিনীত যুৱচামৰ অন্তৰ্ভুক্তিত অধিক গুৰুত্ব আৰোপ কৰে ই এটা নিৰ্দিষ্ট সময়ৰ কাৰণে মই গাঁওৰক্ষী বাহিনীৰ কাম কৰিলোঁ আৰু সেই সময়টো উকলি যোৱাৰ লগে লগে নতুন প্ৰজন্মক দায়িত্বটো দিলোঁ যাতে গাঁৱত যেনেকৈ গাঁৱৰ ক্লাব এটা জেনেৰেশ্যন ৱাইজ নতুন আহি থাকে পুৰণা গৈ থাকে তেনেকুৱা পৰিৱেশ এটা যাতে আমি গাঁওৰক্ষী বাহিনীটো কৰিব আনহাতে অপৰাধ নিয়ন্ত্ৰণত গাঁওৰক্ষী বাহিনীৰ ভূমিকা স্বীকাৰ কৰিও মুখ্যমন্ত্ৰীয়ে কয় অপৰাধীক চিনাক্ত হোৱাত গাঁওৰক্ষী বাহিনীৰ সদস্যই সহায় কৰাটো ঠিকেই কিন্তু অপৰাধ সংঘটিত হোৱাৰ পূৰ্বেই অপৰাধৰ বীজ নিৰ্মূল কৰিবলৈ চেষ্টা কৰিলে তেওঁলোকৰ দায়িত্ব বেছি ফলপ্ৰসূ হ'ব অপৰাধমূলক কাম এটা হোৱাৰ পিছত চুৰজনক বিচাৰি উলিয়াবৰ কাৰণে সহায় কৰি দিয়াতকৈ আমি যদি আগতীয়াকৈ খা খবৰবিলাক পাব পাৰোঁ তেতিয়া অপৰাধমূলক কাম সংগঠিতই নহয় গতিকে গোটেই কাম কাজখিনি কথা বতৰাখিনি আমাৰ আইনখন যেতিয়া সংশোধন হ'ব আমি সম্পূৰ্ণ ইয়াক এটা নতুন ৰূপ দিবৰ বাবে চেষ্টা কৰিম এটা কাম কৰি থাকিলে এনেকুৱা লাগে যেন মোৰ কামটো লাঠি লৈ থাকে লগত আৰু বহুতকেইটা দায়িত্ব আমি দি দিম নাৰীৰ বিৰুদ্ধে যাতে কোনো অপৰাধ হ'ব নোৱাৰে তাতো চকু দিবলৈ গাঁওৰক্ষী বাহিনীক আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নাৰীৰ বিৰুদ্ধে আমাৰ আই মাতৃসকলৰ বিৰুদ্ধে সৰু অপৰাধ এটা কৰিও যাতে কোনো সাৰি যাব নোৱাৰে তাৰ প্ৰতি আমি সচেষ্ট হ'ব লাগে কাৰণ যিখন সমাজত ছোৱালীক আমি সংৰক্ষণ দিব নোৱাৰোঁ আমাৰ জীয়ৰী আৰু বোৱাৰীক আমি সংৰক্ষণ দিব নোৱাৰোঁ সেইখন সমাজ কেতিয়াও সভ্য সমাজ হ'ব নোৱাৰে গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰীৰ লগতে অংশ লয় সাংসদ কামাখ্যা প্ৰসাদ দাসা কৃষিমন্ত্ৰী অতুল বৰা দেৰগাঁৱৰ বিধায়ক ভৱেন্দ্ৰনাথ মুৰালী সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকন বৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী গাঁওৰক্ষী সংগঠনৰ মুখ্য উপদেষ্টা ৰঞ্জিত মজুমদাৰৰ উপৰিও কেইবাগৰাকীও জ্যেষ্ঠ আৰক্ষী বিষয়াই ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰক্ষীয়ে জনতাৰ বিভিন্ন সম্পৰ্কৰ দিশ চুই গ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু লগতে অপৰাধ নিয়ন্ত্ৰণ কি ধৰণে কৰিব পাৰি সেই দীক্ষাও আগবঢ়ালে আৰু অপৰাধীৰ ক্ষেত্ৰত কিমান কঠোৰ হ'ব লাগিব সেইখিনি কথাও স্পষ্ট কৰি দিছে বিশেষকৈ আইন শৃংখলা বৰ্তাই ৰখাৰ ক্ষেত্ৰত আৰক্ষীক যথেষ্ট শক্তিশালী কৰি তোলা আৰু গোটেই ব্যৱস্থাটোতে এটা পৰিৱৰ্তন আনি নিকা কৰা আৰু গোটেই ব্যৱস্থাটো টনকিয়াল কৰাৰ এটা আগভাগ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে বা চৰকাৰে
আৰু লগতে আন কিছু কথা উল্লেখ কৰিলে যে কি ধৰণে আৰক্ষী থানাই থানাই গঠন হ'ব লাগিব খেলুৱৈৰ টিম অৰ্থাৎ খেলৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু ভিডিপিৰ জৰিয়তে গঠন হ'ব খেলুৱৈৰ টিম ডেৰ গাঁৱত ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়া আমি এটা নতুন কাম কৰিছো যে প্ৰত্যেকটো থানাৰ এটা ফুটবল টিম হ'ব প্ৰত্যেকটো থানাৰ এটা ভলীবল টিম হ'ব কিন্তু থানাত পুলিচে নেখেলে থানার উদ্যোগত গাঁৱৰ যুবক যুবতী সকলে এটা ফুটবল ভলীবলৰ টিম গঠন কৰিব তাৰপৰা আমি ইন্টাৰ ডিষ্ট্ৰিক্ট পাতিম ইন্টাৰ থানা কম্পিটিশন কিন্তু ইন্টাৰ পুলিচ কম্পিটিশন নহয় সেই থানাত থকা যুবক যুবতী থানা এলেকাৰ মাজত থকা যুবক যুবতী সকলৰ এটা ফুটবল টিম হ'ব সেই ফুটবল গোটেইকেইখন থানাৰ ফুটবল টিমে আহি ডিষ্ট্ৰিক্টত খেলিব আৰু এছ পি গোল্ড কাপ তেওঁলোকে পাব তেওঁলোকে যাতে তাৰ ফলত কি হ'ব যে থানাৰ অচিজনৰ মনটো সদায় চুৰি ডকাইত নাথাকি খেলা সংস্কৃতি সকলোৰে লগত জড়িত হৈ যাব যাতে তেওঁলোকো মানুহৰ মাজত সোমাব পাৰে আৰু মানুহেও থানাখনক সোমাব পাৰে এতিয়া আটাইতকৈ ভাল ফুটবল টিমটো কেনেকৈ হ'ব গাঁওৰক্ষী বাহিনীয়ে নিজৰ গাঁৱৰ ভাল ভাল ল'ৰাকেইজনৰ নামটো উলিয়াই দিলেহে ফুটবল টিমটো হ'ব গতিকে মই এটা উদাহৰণ দিলোঁ যে অহাবাৰৰ পৰা আপোনালোকে অকল চুৰি ডকাইতিৰ কামতে ব্যস্ত নাথাকি সমাজৰ আন আন ভাল কামবিলাকতো থানাই আপোনালোকক জড়িত কৰি ল'ব যাতে আপোনালোকৰ দায়িত্ব বাঢ়ে কাম বাঢ়ে আৰু দায়িত্ব আৰু কাম বাঢ়িলে দায়িত্ব অনুসৰি চৰকাৰেও ডেফিনেটলি আপোনালোকক চাব আৰু চৰকাৰেও আপোনালোকক আগুৱাই লৈ যাব এটা বিৰতিৰ সময় বিৰতিৰ পিছতে জনাম কবিতাই কেনেকৈ এতিয়া খলকনি তুলি আছে ৰাজ্যৰ ৰাজনীতিত এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথা পুনৰ স্বাগতম ৰাজ্যৰ ৰাজনীতিত এতিয়া মাথো কবিতা কবিতা যদি এটা দলে এটা দলৰ নেতাই গাইছে তেনেহলে আন দলৰ ৰাজনৈতিক নেতাৰ মুখতো শুনা গৈছে কবিতা মুঠৰ ওপৰত কবিতাই শুনা গৈছে এতিয়া ৰাজ্যৰ ৰাজনীতিত এক প্ৰকাৰ খলকনি তুলিছে ৰাজ্যৰ ৰাজনীতিত এই কবিতাবোৰে এবাৰ কবিতা পাঠ কৰিলে মন্ত্ৰী পিতু চাজৰিকাই কবিতাৰ নাম দিলে কমিশন পৰা কবিতা পাঠ কৰিও শুনালে মন্ত্ৰীগৰাকীয়ে আৰু তাৰ পিছতে কংগ্ৰেছৰো কবিতা ৰাজ্যৰ ৰাজনীতিত সাহিত্য সাধনা কি কংগ্ৰেছ কি বিজেপি সকলোৰে মুখে মুখে কবিতা চৰকাৰ তই জুই জ্বলাইছ মই নুমুৱাম মই ফায়াৰ ব্ৰিগেড হৈ পানী ছটিয়াম মই জুই নুমুৱাম কমিশ্যন বৰা মই আছিলোঁ কমিশ্যন বৰা যোৱা ছটা বছৰে কমিশ্যন খাবলৈ নাপালেও সুবিধা বুজি হ'লোঁ মই কংগ্ৰেছৰ ৰজা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পিছত এইবাৰ কবিতা চৰ্চা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মই আছিলোঁ কমিশ্যন বৰা যোৱা ছটা বছৰে কমিশ্যন খাবলৈ নাপালেও সুবিধা বুজি মই হ'লোঁ কংগ্ৰেছৰ ৰজা অৰ্হতা মোৰ ৰাহুলক তৈলমুদ্ৰণ কৰা মই হ'লোঁ কমিশ্যন বৰা মই গাৰ কাপোৰ ফালি হ'লেও বাংলাদেশীসকলক কৰিম কংগ্ৰেছৰ ভোটাতৰা মই হ'লোঁ কমিশ্যন বৰা মই হ'লোঁ কংগ্ৰেছ ৰজা কবিতাৰ নাম কমিশ্যন বৰা এবাৰ নহয় দুবাৰকৈ কবিতা পাঠ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই ৰাইজৰ ভোটেৰে জিকিব নোৱাৰিলেও ৰাহুল আৰু ছোনিয়া মেডামৰ ভৰিত পৰি মই হ'লোঁ কংগ্ৰেছৰ ৰজা ফায়াৰ ব্ৰিগেড মোৰ নতুন উপাধি মই দিলোঁ আৰু মই হ'লোঁ কমিশ্যন বৰা এইটো কোনে কাক টাৰ্গেট কৰি লিখিছে মই নাজানো কিন্তু কবিতাৰ বতৰ যেতিয়া চলি আছে এটা কবিতা পঢ়িলোঁ গতিকে মোৰো কবিতাটো ৰাইজৰ আগত অলপ গাই দিবৰ মন গ'ল পিছে মন্ত্ৰীৰ মুখত কাক উঠিছে এই কবিতা সাংবাদিকে সুধিলে মন্ত্ৰী পীয়ুষ হাজৰিকা মই নাজানো এইটো মইহে লিখিছেহে মই নাজানো মই আপোনাৰ মই কৈছোঁ কবিতাটো মই লেখাও নহয় মইতো কবি নহয় মই নাজানো তথাপিতো ভূপেন বৰাকে লিখিছে মই নাজানো আপোনালোকে যদি আপোনালোকে তাৰমানে কমিশ্যন বৰা ভূপেন বৰা হয় বুলি আপোনালোকে মানি লৈছে মই মানা নাই আপোনালোকে কৈছে আপোনালোকে কৈছে ভূপেন বৰা ডাঙৰীয়া নেকি যদি হয় হ'ব পাৰে তেওঁ কম কিন্তু মই কোৱা নাই মই কোৱা নাই আৰু যদি আপোনালোকে কৈছে যে এজন ভূপেন বৰাকে টাৰ্গেট কৰিছে তেওঁক কিন্তু কমিশ্যন বৰা বুলি ৰাইজে কয় সাংবাদিকৰ প্ৰশ্নত মন্ত্ৰীৰ উত্তৰ বিপুৰীয়াৰ ভূপুৰ অঞ্চলৰ এজন অখ্যাত লোকে লিখিছে এই কবিতা যোৱাকালি মই ফেচবুক খুচৰি থাকোঁতে এটা তেনেকুৱা কবিতা দেখিলোঁ কোনে লিখিছে মই নাজানো মাত্ৰ যিজন ব্যক্তিয়ে লিখিছে সেইজন হ'ল বিহপুৰীয়া সমষ্টিৰ কিন্তু কবিতাটো কোনে লিখিছে মই নাজানো কবিতাটো মাত্ৰ মই গাই দিব ওলাইছোঁ কবিতাটোৰ নাম হ'ল কমিশ্যন বৰা মই আছিলোঁ কমিশ্যন বৰা
যোৱা ছটা বছৰে কমিশন খাবলৈ নাপালেও সুবিধা বুজি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। অৰ্হতা মোৰ ৰাহুলক তৈল মুদ্ৰণ কৰা, মই হ'লোঁ কমিশন বৰা। মই গাৰ কাপোৰ ফালি হ'লেও বাংলাদেশীসকলক কৰিম কংগ্ৰেছৰ ভোটাতৰা। মই হ'লোঁ কমিশন বৰা, মই হ'লোঁ কংগ্ৰেছ ৰজা। ৰাইজৰ ভোটেৰে জিকিব নোৱাৰিলেও ৰাহুল আৰু ছোনিয়া মেডামৰ ভৰিত পৰি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। ফায়াৰ ব্ৰিগেড মোৰ নতুন উপাধি, মই দিলোঁ আৰু মই হ'লোঁ কমিশন বৰা। পিছে জনাই জানে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ কবিতাৰ টাৰ্গেট কোন? কবিয়ে কৈছে মই কমিশন বৰা, মই হ'লোঁ কংগ্ৰেছৰ ৰজা। কমিশন বৰাটো কিয়, এইটো ডাঙৰ ঘটনা, কিন্তু এইটো এটা বাতুলামী বাহিৰে একো নহয়। নিজক জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকনৰ লগত কৰে আৰু কাৰোবাৰ কাৰোবাৰ কৰিছে বুলি কৈছোঁ মই। অসমৰ ৰাইজে বিজ্ঞসকলে কি কয় এই কথাটো অলপ গুৰুত্বপূৰ্ণ হ'ব। এইটো নতুন নতুন অৱতাৰ লৈছে, চোলা খুলি দিছে, চোলা খুলি উলংগ হৈছে চুৰ ডকাইতৰ কাৰণে, বাংলাদেশীৰ কাৰণে। গতিকে তেখেতে নিজে কৰিব পাৰে, কোনো ডাঙৰ ঘটনা নহয়। পিছে এই বিতৰ্কই ৰাজনৈতিক মহলত বঢ়াইছে কবিতাৰ চৰ্চা। প্ৰদেশ কংগ্ৰেছৰ এগৰাকী মুখপাত্ৰয়ো এতিয়া মন্ত্ৰী পীয়ুষক আক্ৰমণ কৰি ৰচিছে কবিতা, কৰিছে আবৃত্তি। মই হ'লোঁ হাজৰিকা, এৰাগেৰা নহওঁ মই, ঠেং ভাঙি দিওঁ আৰু পানীৰে জুই জ্বলাওঁ। বহু ওপৰৰ মাল মই হাজৰিকা, দেউতা আছিল কংগ্ৰেছী, ময়ো আছিলোঁ কংগ্ৰেছী। কংগ্ৰেছত থাকি বিধায়ক হৈ বহু সম্পত্তি গঢ়িলোঁ। চিণ্ডিকেট শব্দটো শুনিলেই বুকু কঁপি উঠে, চিণ্ডিকেট শব্দৰ লগত যে মোৰো নামটো আহে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু বিৰোধীৰ টাৰ্গেট এতিয়া মন্ত্ৰী পীয়ুষ হাজৰিকা। মন্ত্ৰীগৰাকীক সমালোচনাৰ প্ৰত্যুত্তৰ বিধায়ক কমলাক্ষ দেৱপ্ৰকাষ্ঠৰ। পীয়ুষ হাজৰিকাই ৰত্নাকৰৰ পৰা বাল্মীকি হোৱাৰ ভাও জুৰিছে বুলিও কটাক্ষ কৰিলে কমলাক্ষ দেৱপ্ৰকাষ্ঠই। আনহাতে পীয়ুষ হাজৰিকাৰ সমালোচনাত মুখৰ কংগ্ৰেছ নেতা অপূৰ্ব ভট্টাচাৰ্য। পীয়ুষ হাজৰিকাই কথা পাহৰিলে যে ওপৰলৈ চাই থোৱালে নিজৰ গাতেই পৰে। ৰাজ্যৰ ৰাজনীতিত মুখৰ চুপতি বাঢ়িছে শেহতীয়াকৈ। ৰাজ্য চৰকাৰৰ প্ৰতি আক্ৰমণাত্মক হৈ পৰিছে বিৰোধী কংগ্ৰেছ। শাসকীয় পক্ষৰ হৈ সমালোচনা প্ৰতিহত কৰিবলৈ চেষ্টা কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই। পীয়ুষৰ দেউতাক এজন আজন্ম কংগ্ৰেছী আছিলে। মোৰ পিতৃ আজি যদি জীয়াই থাকিলে হয় দুখ কৰিলে হয়। আৰু সেইবাবেই এতিয়া বিৰোধীৰ টাৰ্গেট মন্ত্ৰী পীয়ুষ হাজৰিকা। মন্ত্ৰী পীয়ুষক আক্ৰমণ কৰিবলৈ গৈ কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰ অপূৰ্ব ভট্টাচাৰ্যই ক'লে চুৰ ডকাইত হত্যাকাৰীৰে ভৰি আছে বিজেপি। এই ধৰকচোন মানৱেন্দ্ৰ শৰ্মাৰ হত্যাকাৰী, এই ধৰকচোন আনন্দৰাম বৰুৱাৰ হত্যাকাৰী, এই ধৰকচোন মাৰ্ঘেৰিটাৰ কয়লা চুৰৰ কেলেংকাৰী। এইবিলাকতো সৰু সুৰা চুৰ নহয়, এইবোৰতো ডকাইতৰ শাৰীতেই পৰে। এই পাঞ্জাব নেশ্যনেল বেংকৰ সেই ডকাইতি অজস্ৰ আছে। তাতে আকৌ আকৌ EVM চুৰ কৰা মানুহ ক'ত আছে সেইবিলাক কথা উলিয়াই ল'লে হ'ল। এতিয়া দেখোন গোটেইসোপা কেলেংকাৰীৰ নায়কবিলাকেৰে ভৰি আছে তেওঁলোকৰ সোঁহাতে বাওঁহাতে। ইফালে ফেপেৰি পাতি ধৰিছে কংগ্ৰেছৰ কমলাক্ষ দেৱপ্ৰকাষ্ঠয়ো। বিধায়ক কমলাক্ষৰ মতে বৰ্তমানে ৰত্নাকৰৰ পৰা বাল্মীকি হোৱাৰ ভাও ধৰিছে হেনো পীয়ুষ হাজৰিকাই। পীয়ুষ হাজৰিকা মাননীয় মন্ত্ৰীয়ে তেখেতক যদি বাল্মীকিৰ নিচিনা যদি ভাবে তেনেহ'লে কেনেকুৱা হ'ব? আৰু আমাৰ কংগ্ৰেছৰ চৰকাৰৰ প্ৰতাপশালী মন্ত্ৰী আছিল, তেতিয়া কোনে চিণ্ডিকেট চলাইছিল? কণী চিণ্ডিকেট কোনে চলাইছিল? মেইন চিণ্ডিকেটৰ ৰাজা কোনে আছিলে? অসমৰ চিণ্ডিকেটটো তেখেতেই চলাইছিলে। আজিৰ দিনত যিবোৰ BJP-ত আছে এইকেইটাই চিণ্ডিকেটটো চলাইছিল আজিৰ দিনত। আজি BJP-ত যিবোৰ গৈছে এই দালালকেইটা চোৰকেইটা যিকেইটা আমাৰ দিনত দালাল কৰি আছে, যিকেইটা আমাৰ দিনত যিকেইটা চিণ্ডিকেট কৰি আছিলে তেখেতে BJP-ত আছে। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণৰ।
পুনৰ স্বাগতম জনাইছো। এটা বিশেষ প্ৰসংগ ৰাজ্যসভা নিৰ্বাচন। ৰাজ্যসভা নিৰ্বাচনৰ পূৰ্বে যেন বিপিএফৰ প্ৰতি বহুখিনি নৰম হৈ পৰিছে এতিয়া বিজেপি। বিটিআৰৰ উন্নয়নৰ বাবে বিপিএফৰ সৈতে বুজাবুজি কৰিবলৈ প্ৰস্তুত হৈছে এক প্ৰকাৰ UPPL। আৰু এইখিনিতে কিন্তু এটা টুইষ্টো আহিছে, আৰু টুইষ্টটো কেই ধৰণৰ সেয়া জনাবলৈ বিচাৰিম। বিপিএফ প্ৰধান হাগ্ৰাবা মহিলাৰীক এক প্ৰকাৰ ৰাজ্যসভাত প্ৰক্ষেপৰ যেন ক'ৰবাত সিদ্ধান্ত লৈ পেলাইছে নেকি বিজেপিয়ে, গোপন এটা সিদ্ধান্তত উপনীত হৈছে নেকি, তেনে কিছু চৰ্চা আৰম্ভ হৈছে। ইফালে ৰাজ্যসভালৈ এতিয়া এক হ'ব পৰা নাই বিৰোধী শিবিৰ। আনহাতে ৰাজ্যসভালৈ এগৰাকী বড়ো জনগোষ্ঠীয় প্ৰতিনিধি প্ৰেৰণ কৰাৰ আহ্বান জনালে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। এতিয়া গোটেইবোৰ ইকুৱেশ্যন কি ধৰণৰ হ'ব প্ৰথমে এক প্ৰতিবেদন আগবঢ়াই লম। ৰাজ্যসভালৈ যাব নেকি হাগ্ৰামা মহিলাৰী? হঠাৎ বিপিএফক লৈ নৰম স্থিতিত বিজেপি UPPL। কাৰণ আমাৰ পাৰ্টি হিচাপে হাগ্ৰামাৰ লগত কোনো এলায়েন্স হোৱা নাই। তেওঁলোকৰ বিধায়কসকল আমাৰ মজিয়াত আমাৰ শাসকীয় পক্ষত তেওঁলোকে সমৰ্থন দিছে, দিব ৰজা হ'ব নহয়, সকলোতে আছে হাউচত, যি ইছুৱেই নহওক, যি বিজনেছেই নহওক, শাসকীয় পক্ষক তেওঁলোকে সমৰ্থন কৰি যাব। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত সকলোৱে আলোচনা কৰি আছে যে তেনেকুৱা হৈছে যদি মই মষ্ট ৱেলকাম কৰোঁ। আমি বিচাৰোঁ এজন ৰাজ্যসভাত বড়ো সম্প্ৰদায়ৰ পৰা এজন নেতৃত্ব পাব লাগে, সেইটো আগৰ পৰাই পাই আহিছে। এই দুটা মন্তব্যই হঠাৎ ৰাজনৈতিক টুইষ্ট আনিছে ৰাজ্যৰ ৰাজনীতিলৈ। সৌ সিদিনালৈকে হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন বিপিএফৰ নামকে শুনিব নোখোজা UPPL বিজেপিৰ এই দুই নেতাৰ মুখত শুনিবলৈ পোৱা হ'ল বিপিএফৰ সৈতে বিটিআৰত একেলগে কাম কৰাৰ কথা। যদিওবা দুদিনমান পূৰ্বে জনতা ভৱনত সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল বিপিএফৰে এই মিত্ৰতা অসম বিধানসভাৰ মজিয়াতহে। কিন্তু বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে শুকুৰবাৰৰ দিনটোত বিটিআৰৰ উন্নয়নৰ স্বাৰ্থত বিপিএফ UPPLয়ে একেলগে কাম কৰিব বুলি কোৱাৰ লগে লগে ভবাৰ থল আহি পৰিছে ৰাজ্যসভাৰ কথা। এক শক্তিশালী ৰাজনৈতিক শক্তি বিটিআৰত গঢ়িবলৈ বিজেপিয়ে প্ৰক্ষেপ কৰিব পাৰে ৰাজ্যসভালৈ হাগ্ৰামা মহিলাৰীক। হাগ্ৰামা মহিলাৰীক প্ৰক্ষেপ কৰাৰ লগে লগে বিশ্বজিৎ দৈমাৰীৰ পিছত অভাৱ হৈ থকা বড়োভাষীক এজন প্ৰতিনিধি পাব ৰাজ্যসভাই। পিছে নিজৰ নাম ৰাজ্যসভাত প্ৰক্ষেপক লৈ কি কয় হাগ্ৰামা মহিলাৰীয়ে? এই ইউজি প্ৰমো খোলে নহ'ব। মই কৈছোঁ আমাৰ বিপিএফ দলে কাৰো লগত মিত্ৰতাত আমি কিবা কৰা নাই, এইটোতো মিত্ৰ ইহঁতৰ কথা, ইহঁতৰ কথামতে বিপিএফে নচলে নহয়। বিপিএফে কিয় যাব, কি দোকান, কোনে কৈছে? মই বিজে এই খবৰ দিয়কচোন খাকবা, কোনোবা ইউ জিৰ খোৱাটো কিবা হ'ব নাকি? ইউ জিটো কি, সি নিজৰ গাড়ীটো ঠিক কৰি ল। শাসকীয় পক্ষৰ এনে ৰণকৌশলৰ বিপৰীতে ফলা মাহ জোৰা লগোৱাত ব্যস্ত বিৰোধী শিবিৰ। ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছৰ সৈতে ৰাহি জোৰাই নহা হৈছে AIUDFৰ। কংগ্ৰেছে বান্ধি দিয়া চৰ্ত মানি লোৱা নাই বদৰুদ্দিন আজমল বাহিনীয়ে। কংগ্ৰেছৰ আজি 25-26 যিকেইজন বিধায়ক আছে, 25-26 দিতো এজন ৰাজ্যসভাৰ সদস্য পঠাব নোৱাৰে। গতিকে আল্টিমেটলি তেখেতসকলেও যদি তেখেতসকলৰ কেণ্ডিডেট বনাব বিচাৰে বেলেগৰ সহায় লাগিব। আমি আমাৰ 15 লৈ আমিও নোৱাৰোঁ, আমাকো কংগ্ৰেছৰ সহায় লাগিব, CPMৰ সহায় লাগিব, অখিল গগৈ ডাঙৰীয়াৰ সহায় লাগিব। গতিকে মই ভাবোঁ এই ক্ষেত্ৰত মানে মনত মানে ঠাই মনটো বহল কৰি আলোচনা কৰিলে সমাধান ওলাব। AIUDFৰ জুনিয়ৰ বিধায়ক হাফিজ ডক্টৰ ৰফিকুল ইছলামৰ স্পষ্ট কথা, কংগ্ৰেছক বিধানসভাত 93 আসন এৰি দিয়াৰ পিছতো ফলাফল ফলপ্ৰসূ নহ'ল। গতিকে তেনে ভুল বাৰে বাৰে কৰিব নিবিচাৰে AIUDFয়ে। ৰফিকুল ইছলামে লগতে ক'লে চেয়াৰমেন আলীৰ লগতে বহু কংগ্ৰেছী বিধায়কে যোগদান কৰিব বিচাৰে AIUDFত। বিগ ব্ৰাদাৰ তেখেতসকলক মানি 95 তেখেতসকলে কণ্টেষ্ট কৰিলে, কিন্তু পালে 29 আসন। ভাল মানুহ তেখেতসকলে দিলে হয়তো এই সমস্যাবিলাক নহ'লহেঁতেন। কংগ্ৰেছৰ মানে এজনতকৈ অধিক বিধায়ক আমাৰ লগত আলোচনাত আছে, আলোচনাখিনি সম্পূৰ্ণ হৈ গ'লে দিন তাৰিখ বাৰ আৰু ব্যক্তিৰ নাম তেতিয়া প্ৰকাশ কৰিম। ৰাজ্যসভাক লৈ এইদৰে চলিছে এতিয়া পৃথকে পৃথকে অংক। অৱশ্যে শাসকীয় পক্ষ য'ত ৰণকৌশলত ব্যস্ত হৈ আছে তাত বিৰোধী ফলা বাহ জোৰা দিবলৈ গৈ এতিয়ালৈকে বেকফুটত ৰৈছে। ওদালগুৰি আৰু বঙাইগাঁৱৰ পৰা ৰিপুঞ্জয় নাথ আৰু উপানন্দ শৰ্মাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
ইফালে শাসক বিরোধী মন্ত্রী বিধায়কর মাজত যে বাকযুদ্ধ সেয়া অব্যাহত আছে। রাজ্যসভার দ্বিতীয়খন আসন জয়ের বাবে প্রয়োজনীয় সংখ্যা বিরোধীর আছে বলে পুনর্বার উল্লেখ করে উপদলপতি রকিবুল হুসেইনে আর বিরোধী বিধায়ক সুর নকরিবলে শাসক পক্ষক এক প্রকার হকিয়াইও দিছে। রাজ্যসভা নির্বাচনত তৃতীয়খন আসনত বিরোধীয় প্রার্থী দিব এই ঘোষণা করা কংগ্রেসে ইতিমধ্যে রাজ্যসভার বাবে এখন উপসমিতি গঠন করেছে। বিরোধী দলপতি দেবব্রত শইকীয়ার নেতৃত্বত গঠিত রাজ্যসভার উপসমিতির প্রথমখন বৈঠক শুকুরবারে অনুষ্ঠিত হয়। দেবব্রত শইকীয়া, রকিবুল হুসেইন, রানা গোস্বামী, জাকির হুসেন সিকদারের উপরও আন কেইবাজনো নেতায় অংশ লওয়া বৈঠকে লয় কেইবাটাও সিদ্ধান্ত। সভার সিদ্ধান্ত অনুসরি বিরোধীয় দ্বিতীয়খন আসনত প্রার্থিত্ব দিব। বিরোধী দল কংগ্রেসের নেতৃত্ব এআইডিএফ, রাইজর দলের মুরব্বী আর সিপিআইএমর বিধায়কক সাক্ষাতর সিদ্ধান্ত লয়। এই কথা নিউজ এইটিনক জানালে বিরোধী উপদলপতি রকিবুল হুসেইনে। এখন কমিটি করে দিছে, সেই কমিটির আমার আজ প্রথম বৈঠক অনুষ্ঠিত হয়। আমি এবার রাজ্যসভাত সম্মিলিতভাবে বিরোধী পক্ষে এখন আসন আমি সহজতে পাব লাগে, গতিকে আমি এখন আসন দিম। আর ইতিমধ্যে আমি বিরোধী যিসকল আছে সেইসকলের লগত আমার কথা হয়েছে, যিকেইটা বিরোধী দলের এমএলএ আছে সেইকেইটা এমএলএ থাকা দলবিলাকর লগত আনুষ্ঠানিকভাবে এই আমার এই সমিতিয়ে বহি প্রার্থী বা অন্যান্য ক্ষেত্রে যি করবলগীয়া আছে সেই স্ট্রেটেজি বনার কথা আজি সিদ্ধান্ত গ্রহণ করে। লগতে কলে দ্বিতীয়খন আসনত জয়লাভর অঙ্ক আছে বিরোধীর। যদি আপনার ইয়াত এই যে কয়েছে নীতি আদর্শ, আমি ইয়াত কোনো ধরনের অনিয়ম কোনো ধরনের দুর্নীতি হবলে নিদিও, তো সহজতে এই ধরনের প্রশ্ন কেলে আইসিল? আমি যেহেতু এতিয়াও সম্মিলিতভাবে বিরোধী পক্ষের আমার প্রায় 45 সিট আছে, আজি শাসক দলের যান এটা এখন পায় আর আমার নিয়ম অনুযায়ী 42-43 পালে দ্বিতীয় আসন পায়, তো আমার তো এটিও 45 আসন আছেই। অবশ্যই বিরোধীর বিধায়ক চুরির আশঙ্কাত ভুগিছে কংগ্রেসে, সেয়ে বিরোধীর বিধায়ক চুরি নকরিবলৈ শাসক পক্ষক সকিয়াই দিয়ে উপদলপতি রকিবুল হুসেইনে। গতি ইয়াত যদি চুর টুর করে কোনবাই ভাবি আছে হিন্দি খানি তেতিয়াহলে কথাবিলাক অল্প বেলেগ হব, কিন্তু সহজতে তো আমার দ্বিতীয়খন আসন কংগ্রেসে পাবই লাগে, কংগ্রেস বলে নয় বিরোধী পক্ষে তো পাবই লাগে। কংগ্রেস নেতৃত্বই রাজ্যসভার উভয়সতীয়া প্রার্থীর বাবে অচিরেই সাক্ষাৎ করিব বিরোধী বিধায়কসকলক। ক্যামেরা পার্সন প্রভাস সিংর সৈতে বিপুল বর্মন, নিউজ18 অসম নর্থ ইস্ট। মহানগরীর মেঘদূত ভবনত চুরিকাণ্ড সংঘটিত হয়েছে আর চুরে লুট করে নিছে কান্তরার ধন। মেঘদূত ভবনের মূল যে লকার সে ভঙারও চেষ্টা করেছিল চুরে, আর সমগ্র যে দৃশ্য সেয়া সিসিটিভি ক্যামেরাত বন্দী হয়ে আছে। নিশা 12 বজার পিছত সংঘটিত হয়েছিল এই চুরিকাণ্ড, আর সোধা পোছার বাবে 10 জনক আটক করেছে আরক্ষী, সোধা পোছাও অব্যাহত রাখিছে। তদন্তর বাবে অবশ্যই আজি দিনের ভাগত কিছু সময় বন্ধ করে রখা হয়েছিল মেঘদূত ভবন। অবশ্যই কেনেক চুর সুমাইছিল বা কি ধরনের তাত চুরিকাণ্ড ইমান সহজতে করবলে পালে সেই গোটেই বিষয়টো এটা তদন্তর আওতা। যথেষ্ট হাই সিকিউরিটি জোন এটা পানবজারত অবস্থিত মেঘদূত ভবন, মহানগরীর মেঘদূত ভবনত এই চুরিকাণ্ড, আর কাউন্টারের পর ধন উলিয়ায় লই উঠাও হয়েছে চুরের দল। লকার ভঙারও চেষ্টা করেছিল, যে মূল লকার সেয়া ভাঙিবল চেষ্টা করেছিল চুরে। সিসিটিভি ক্যামেরাত কিছু দৃশ্য বন্দী হয়েছে, আর সিসিটিভি দৃশ্য সমূহ চাই আরক্ষী 10 জনক ইতিমধ্যে আটক করেছে, সোধা পোছা করে আছে, আর চুরক বিচারি উলিয়াবল অভিযানও অব্যাহত রাখিছে আরক্ষী। আমি কিবা বেলেগ জায়গা তাত যাম, বেলেগ আমি নাই। অঁ গলোতো তাতে এতিয়া মানুহ ভিতৰত নাই, তাকে আমি কামত আহিছিলোঁ, এতিয়া অসুবিধা হ'ল আমাৰ, না মানুহ নাই, আমি আমাৰ ভিতৰতহে কোৱা মেলা কৰিছোঁ যে ভিতৰত মানুহ নাই, সোমাব দিয়া হ'ল, এতিয়া আমাৰ অসুবিধা হৈছে এইটো কাৰণে। গম পাইছে নেকি চুৰ হৈছে বুলি? শুনিলোঁহে মানুহৰ মুখত কিবা বোলে হৈছে, চুৰেই হৈছে নে ডকাইতে হৈছে, এই গতিকে অসুবিধা হৈছে আমাৰ। নাই নাই আমি ফোনযোগে আমার সাংবাদিক ভাস্কর সহ সংযুক্ত হয়েছো। ভাস্কর, চুরিকাণ্ড যে সংঘটিত হয়েছিল যথেষ্ট হাই সিকিউরিটি জোন এটা, কিন্তু তাতে চুর সুমাল আর মেঘদূত ভবনত চুরিকাণ্ড সংঘটিত করলে তাতে সেই নিশা তা নিশ্চয়কৈ গার্ড থাকে বা সিকিউরিটির ব্যবস্থা থাকে, কিন্তু কেনেকৈ আসলে সুমাল চুর?
ধন্যবাদ ধন্যবাদ ভাস্কর আমাকে এইখানে তথ্য আপনি দিলে মুঠর উপর এক সম্মানের বিষয় যেন হয়ে পড়েছে গোটে তদন্ত প্রক্রিয়াতে মহানগর আরক্ষীর বাবে কেন আরক্ষীর এক প্রকার নাকর তলতে এই চুরিকাণ্ড সংঘটিত হয়েছে পানবজার যত আটাইতক হাই সিকিউরিটি এরিয়া বলে কব লাগিব আর তেনে এডোখর ঠাইত চুরিকাণ্ড কোয়ে বাওয়ে তাত নিরাপত্তা বেষ্টনী থাকে যেহেতু তাত খুব গুরুত্বপূর্ণ গুরুত্বপূর্ণ কার্যালয় আছে বা তাত স্থান আছে তেনে পরিপ্রেক্ষিত চুরে কেনে সোমাল আর কি ধরনের আসলে চুরি কার্য সংঘটিত করবলে পালে যেহেতু তাদের সিকিউরিটি ব্যবস্থা থাকে মেঘদূত ভ্রমণত এই গোটেব বিষয় নিশ্চয় এটা তদন্তর আওতাত আসবে মুঠর উপর এই গোটেই তদন্ত প্রক্রিয়া বা চুরে যেধরনের চ্যালেঞ্জটি গেছে আরক্ষীর বাবে একটা চুরক বিচারি উলিয়া নিশ্চয় একটা চ্যালেঞ্জের বিষয় হয়ে পড়ছে সময় আন এটা চমু বাণিজ্যিক বিরতির এতিয়া বিশ্বই জানে স্ট্রং মানে যোরহাটৰ জঘন্য কাণ্ডৰ বলি হোৱা ছাত্ৰনেতা অনিমেষ ভূঞাৰ গোলাঘাটৰ ঘৰখনত আজি উপস্থিত হল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অনিমেষৰ পৰিয়ালক মুখ্যমন্ত্ৰীয়ে প্ৰদান কৰিলে পাঁচ লাখ টকাৰ চেক অনিমেষৰ ভাতৃক সংস্থাপন দিয়াৰো আশ্বাস প্ৰদান কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাটৰ ঘটনাস্থলীত চৰকাৰে নিৰ্মাণ কৰিব স্মৃতিসৌধ আৰু অনিমেষৰ জন্মভূমিটো স্মৃতি ৰক্ষাৰ বাবে চৰকাৰে ল'ব পদক্ষেপ অনিমেষৰ পৰিয়ালক সাক্ষাৎ কৰি এই আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পিতৃ মাতৃলৈকে আমাৰ সমবেদনা জনাইছোঁ আৰু পৰিয়ালটোৰ লগত কথা বতৰাও পাতিছোঁ এটা যথেষ্ট দুৰ্ভাগ্যজনক ঘটনা যোৰহাট পুলিচে ইতিমধ্যে ঘটনাৰ অভিযোগনামা দাখিল কৰিছে আমি এটা ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে এই গোটেই
দোষীসকলক শাস্তি দিয়াৰ বাবে ব্যৱস্থা কৰিবৰ বাবে আমি ন্যায়পালিকাক অনুৰোধ জনাম। ইতিমধ্যে আমি ব্যৱস্থা লৈছোঁ আৰু মই ভাবোঁ যে খুব কম দিনৰ ভিতৰতে আমি অপৰাধীক শাস্তি দিয়াবলৈ সক্ষম হ'ম। হয়, চৰকাৰে যিমানখিনি যেনেকৈ পাৰে আমি চেষ্টা কৰিম। আজি মই আহিছোঁ পৰিয়ালটোক সহানুভূতি আৰু আমাৰ সমবেদনা জনাবলৈ। যি জেগাত তাক হত্যা কৰিলে সেইখিনিত মানে তাৰ নামত স্মৃতি হেৰি এটা হেৰি কৰিম বুলি কথা দিছে কৰিম বুলি, ভায়েকৰো কিবা সংস্থাপন কৰিম বুলি কথা কৈছে আলোচনাৰ মাজেদি, আৰু মোক 500,000 টকা চেক এখন দি থৈ গৈছে। তেখেতে হয় সিমানকেহে মানে হেৰি কৰিছে আৰু। যি জেগাত তাক হত্যা কৰিলে সেইখিনিত মানে তাৰ নামত স্মৃতি হেৰি এটা হেৰি কৰিম বুলি কথা দিছে কৰিম বুলি, ভায়েকৰো কিবা সংস্থাপন কৰিম বুলি কথা কৈছে আলোচনাৰ মাজেদি, আৰু মোক 500,000 টকা চেক এখন দি থৈ গৈছে। তেখেতে হয় সিমানকেহে মানে হেৰি কৰিছে আৰু। সদৌ অসম গাঁওৰক্ষী সংগঠনৰ 73 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ ৰাজ্যিক অধিৱেশনত অৱশ্যে লাগিছিল আজি অথন্তৰ। মুখ্যমন্ত্ৰীৰ সভাত নিৰাপত্তাৰক্ষীয়ে সোমাব নিদিলে শাসকীয় পক্ষৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীক, আৰু লগতে ৰূপজ্যোতি কুৰ্মীৰ সৈতে দেৰগাঁও বিধানসভা সমষ্টিৰ অকপ বিধায়ক ভৱেন্দ্ৰ নাথ ভৰালীও আছিল। তেওঁলোকক সোমাবলৈ দিয়া নহ'ল আৰু ইয়াতে নাৰাজ হৈ পৰি ঠেহ লাগিল বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ। এক প্ৰকাৰ তেওঁ সভাত সোমাবলৈ নাপায় মাটিত বহি পৰি এক প্ৰকাৰ যেন প্ৰতিবাদতেই নামি পৰিল। প্ৰতিবেদন আগবঢ়াই ইয়াৰে সৈতে বিদায় লওক। নমস্কাৰ। বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ ঠেহ লাগিছে মাটিতে বহি পৰিছে বিধায়ক ৰূপজ্যোতি কুৰ্মী। দেৰগাঁৱত অনুষ্ঠিত হোৱা সদৌ অসম গাঁওৰক্ষী সংগঠনৰ 73 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ মূল তোৰণৰ তলতে মাটিত বহি পৰিছে মৰিয়নীৰ বিধায়কগৰাকী। ৰূপজ্যোতি কুৰ্মী এতিয়া বিৰোধী নহয়, শাসকীয় দলৰে বিধায়ক, সেয়ে ৰূপজ্যোতি কুৰ্মীও প্ৰতিবাদ কৰা নাই। ছাৰ, প্ৰতিবাদ কিহৰ কাৰণে কৰিছে, কিহৰ কাৰণে প্ৰতিবাদ কৰিবলগীয়া হ'ল? মই প্ৰতিবাদ ঠিক নহয়, ইয়াত CM চিকিউৰিটি কোনোবাই মোক কৈছে যে MLA গাড়ী সোমাব নোৱাৰে, এইটো CM চিকিউৰিটি কোনোবাই কৈছে, কোনে কৈছে সেই মানুহজনক লাগে। কিন্তু ৰূপজ্যোতি কুৰ্মীক উত্তৰ লাগে। প্ৰশাসনে কিয় অধিৱেশনস্থলীলৈ ৰূপজ্যোতি কুৰ্মীৰ গাড়ী সোমাবলৈ নিদিলে তাৰ উত্তৰ লাগে। কোৱা হ'ল ভৱেন ভাৰতীকো কোৱা হ'ল, মোকো কোৱা হ'ল যে MLA গাড়ী ইয়াৰ এলাউড নহয়। কেলৈ এলাউড নহয় সেই এই প্ৰশ্নটোৰ উত্তৰটো লাগে, কোনে কি কৈছে। মোক খালি প্ৰশ্নটোৰ উত্তৰ লাগে যে কেলৈ গাড়ী সোমাবলৈ দিয়া নহ'ল। স্থানীয় বিধায়ক ভৱেন্দ্ৰ নাথ ভৰালীৰ সৈতে অধিৱেশনস্থলীলৈ গৈছিল ৰূপজ্যোতি কুৰ্মী, কিন্তু প্ৰশাসনে স্থানীয় বিধায়কগৰাকীৰ লগতে ৰূপজ্যোতি কুৰ্মীৰ গাড়ী সোমাবলৈ নিদিয়াত অপমানিত বোধ কৰি মূল তোৰণৰ তলতে বহি পৰিল ৰূপজ্যোতি কুৰ্মী। মহানগৰীৰ বাহিৰে আন স্থানত মুখ্যমন্ত্ৰীৰ কনভয়ত থাকিবলগীয়া 12খন বাহন অধিৱেশনস্থলীলৈ সোমোৱাৰ পিছতে প্ৰশাসনে বন্ধ কৰি দিছিল আন বাহনৰ প্ৰৱেশ, কিন্তু অধিৱেশনলৈ আমন্ত্ৰণ কৰি অপমান কৰাৰ অভিযোগত নাৰাজ হৈ পৰিল ৰূপজ্যোতি কুৰ্মী। অশেষ বুজনিৰ পিছতহে ৰূপজ্যোতি কুৰ্মী তোৰণৰ তলতে মাটিত বহাৰ পৰা উঠিল। ক্ষোভতে ৰূপজ্যোতি কুৰ্মীয়ে কৈ গ'ল মাকৰ দিনৰে পৰা তেওঁ পোৱা মুখ্যমন্ত্ৰীসকলৰ এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড।